Hello students, another video লৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি ক্লাছ 9 ৰ অনুশীলনী 2.3 ৰ ম্যাথছ খিনি কৰিম। ইয়াত চোৱা প্ৰথম প্ৰশ্নটো কি কৈছে যে x³ + 3x² + 3x + 1 নক তলৰ বহুপদৰে হৰণ কৰিলে ভাগশেষ নিৰ্ণয় কৰা। তো এইকেইটা বহুপদৰে উপৰোক্ত বহুপদটো হৰণ কৰিলে ভাগশেষ কি হ'ব এইটো আমাক উলিয়াব লাগে। তো তাৰ আগতে মনত ৰাখিব যে px ক যদি x - a ৰে হৰণ কৰা হয় আমি ইয়াত দীৰ্ঘ হৰণ পদ্ধতি ইউজ নকৰিম। হৰণ কৰিলে ভাগশেষ কি হ'ব? ভাগশেষ হ'ব p of a equal to যিটো আহে মান, ঠিক আছে, p of a x - a যিটো শূন্য, এই শূন্যটো x ৰ ঠাইত বহাই যিটো মান পাম সেইটোৱে হ'ব উক্ত বহুপদটোৰ ভাগশেষ, ঠিক আছে। অৰ্থাৎ কেনেকৈ কৰিম চাওঁ। অনুশীলনী 2.3 প্ৰথম গণিতটো যদি চাওঁ, এক্সাৰসাইজ 2.3 ফাৰ্ষ্ট যিটো গণিত আছে সেইটো আছে। প্ৰথমে বহুপদটো ধৰি লওঁ যে let p of x equal to x³ + 3x² + 3x + 1. Okay, now ইয়াক হৰণ কৰিব লাগে x + 1 এ। তো x + 1 ৰ শূন্য, x + 1 ৰ শূন্য মানে কি x ৰ মান, তো x equal to কি হ'ব -1। এছো x + 1 ৰ শূন্য মানে x + 1 equal to 0 হ'ব লাগিব, ঠিক আছে। x + 1 equal to 0 হ'ব লাগিব, অৰ্থাৎ x equal to -1 এইটো হ'ব বহুপদটোৰ শূন্য। তো এই x equal to -1 আমি x ৰ ঠাইত বহাই বহুপদটোৰ মান উলিয়াম, ভ্যালু উলিয়াম। যেনেকৈ আমি 2.2 যিখিনি মেচ কৰিছো জানে তোমালোকে কেনেকৈ কৰা হয়, যে x ৰ ঠাইত -1 বহাই দিয়া। 3 * -1 whole square plus 3 * -1 plus 1 -1 কি কৰিলে -1 plus -1 square কৰিলে +1, 3 * 1 is 3, plus minus -3 plus 1, ঠিক আছে। চোৱা যদি আর ভাগশেষ চাও, ভাগশেষ আহি গল শূন্য, এনেকে লিখলে হল থেকে ভাগশেষ বা px এর ভাগশেষ ইকুয়াল টু 0, ঠিক আছে। নেক্সট টু চোৱা, নেক্সট আমাক 2 নম্বৰ দিছে x - ½ সেম ধৰণে কৰিম। সো বহুপদ এটাই আছে, তো মই বারবার বহুপদটো লিখিব নাযাওঁ। তো x - 1 নর শূন্য x equal to x - হাফৰ শূন্য, x - হাফৰ শূন্য কি হ'ব, x equal to half। বহুপদটো মই লিখিবলৈ নাযাওঁ বাৰবাৰ, তোমালোকে কিতাপত চাই ল'ব, কুৱেশ্যন চাই ল'ব। অলপ আগতে যিটো বহুপদ দেখিলো সেইটো হয় কি আছে, যাতে x কিউব অৰ্থাৎ হাফ কিউব প্লাস 3 * x² অর্থাৎ হাফ স্কয়ার প্লাস 3 * হাফ প্লাস 1। ওকে, নাও কিউব করে দিয়া, কিউব মানে কি দুটো কিউব, 1 কিউব is 1, 2 কিউব is 8 plus 3 * 1 square means 1, ঠিক আছে। 1 square means 1 divided by 4 plus 3 * half plus 1। so calculate করলে কি হবে, 3/4 plus 3/2 plus 1। LCM অর্থাৎ লসাগু ললে এটা হয়ে যাব 8। 1 plus 4 2 এর পূরণ করলে হয়ে যাব 8, অর্থাৎ উপরে 2 এর পূরণ 6। 2 4 এর পূরণ করলে হবে 8, অর্থাৎ উপরে 4 এর পূরণ অর্থাৎ 12, है ना। 8 হয়ে যাবে, ঠিক আছে। এটা যদি যোগ করে দাও 12 8 20, 27 divided by 8। তো উক্ত বহুপদটোৰ ভাগশেষ কি হ'ব, 27/8। ওকে, বুঝি পাইছা। নেক্সট চোৱা, তিন নম্বৰটো আছে x। তো এতিয়া আছে x ৰ শূন্য মানে কি, x ৰ শূন্য মানে একো নাই, ইয়াৰ লগত x ৰ শূন্য শূন্যই হ'ব, x ৰ শূন্য ইকুৱেল টু 0। তো px ৰ ঠাইত কি হ'ব, কি বহাম এতিয়া 0 বহাম। p of 0 equal to 0 কিউব প্লাস
3 into 0 square plus 3 into 0 plus 1. So solve karo. 0 plus 0 plus 0 plus 1. তাহলে কি 1. এটাকে ভাগশেষ equal to 1. Simple. একেবারে simple. যেটো মান আছে এটা মান বহাই দি কি শূন্য ওলাই জাস্ট বহাই দিলে হয়। নেক্সট আছে x plus pi. So x plus pi এর শূন্য কি হবে? আমি ডাইরেক্টলি লিখো যে x plus pi এর শূন্য। x plus pi equal to 0 আর অর্থাৎ x এর মান যদি হলো pi টো ফেলে লই গেলে minus pi হয়ে যাবে। যে minus pi টো আমি বহাই দিন। ওকে, so p of minus pi কি আছিল তোমার বহুপদটি x কিউব অর্থাৎ pi কিউব minus pi কিউব plus 3 into minus pi square plus 3 into minus pi plus 1 ঠিক আছে। minus pi কিউব মানে কি minus pi কিউব আহিব plus minus pi square মানে কি minus 2 plus হয়ে যাব আর 3 pi square আহি যাব আর ইয়াত plus minus minus হয়ে যাব 3 pi ঠিক আছে plus 1 এইটাই তোমার কি হবে এইটাই তোমার ভাগশেষ আৰু একো সলভ কৰিব নোৱাৰি ইয়াত ঠিক আছে। আৰু যেহেতু কাৰণে পাইৰ মান বহাই দিব লাগে তো আমি এইটো এনেকে ৰাখিম তো এইটা তোমার ভাগশেষ হৈ যাব। ওকে, নেক্সট কোয়েশ্চন চোৱা কি আছে যে 5 plus 2x ঠিক আছে। ঠিক আগত ধৰণে কৰিম 5 plus 2x ৰ শূন্য আচ্ছা শূন্য কি হ'ব x ৰ মান লাগে না তো 5 plus 2x কৰি দেখা দিয়া সো ইকুয়াল টু 0 অর্থাৎ 5 to plus হৈ আছে ইফালে লৈ গ'লে মাইনাস হৈ যাব এগেইন 2 to multiply হৈ আছে ইফালে লৈ গ'লে ডিভাইড হৈ যাব তো -5/2 নাও এতেকে p of -5/2 এটো বহাব লাগিছিল ঠিক আছে। সমীকৰণটো আছিল x কিউব অর্থাৎ -5/2 কিউব প্লাস 3 into x square অর্থাৎ -5/2 square plus 3 into -5/2 plus -5/2 sorry 1 আছিল okay now গোটেইখিনি মাল্টিপ্লাই কৰি দিয়া তো -5 কিউব কৰিলে কি হ'ব -125 তো 5 ৰ কিউব মানে কি 125 এটা -3 ৰ ওপৰত মানে কি মাইনাস তো মনত ৰাখিবা যে যিকোনো সংখ্যাৰ আগত যদি মাইনাস আছে আৰু পাৱাৰটো অযুগ্ম দেন অলৱেজ মাইনাস আহিব আগত তো 2 ৰ কিউব কৰিলে 8 প্লাস 3 into 5 স্কয়ার কৰিলে 25 মাইনাস স্কয়ার কৰিলে প্লাস তো 2 স্কয়ার কৰিলে 4 ইয়াত প্লাস মাইনাস মাইনাস 3 into 5 is 15 divided by 2 plus 1 এতিয়া so -125 divided by 8 plus 3 into 25 is 75 divided by 4 minus 15 divided by 2 plus 1 এতিয়া তলৰ গোটেইখিনি কি লোৱা লসাগু লোৱা ইয়াত যদি লসাগু চাওঁছো ইয়াত 8 আছে 4 আছে 2 আছে ইয়াত 1 আছে তো লসাগু কি হ'ব 8 হ'ব ওকে নাও -125 প্লাস যেহেতু ইয়াত অলরেডি 8 আছে তো ইয়াৰ লগত ওপৰত কোনো মাল্টিপ্লাই নহয় 8 1 to 5 থাকিব তো 4 লগত 2 মাল্টিপ্লাই কৰিলে হৈ যায় তোমাৰ 8 তো ওপৰত 2 মাল্টিপ্লাই তো 75 into 2 মানে কি হ'ব 150 মাইনাস আছে তো মাইনাস 2 লগত 4 মাল্টিপ্লাই কৰিলে আহি যায় তোমাৰ 8 তো 15 লগত 4 মাল্টিপ্লাই 15 into 4 is 60 প্লাস ইয়াত 1 আছে মানে কি 8 আহি যাব ওকে ঠিক আছে সো এতিয়া মাইনাস এর প্লাস করে যায় আর মাইনাস নথাকানি প্লাস করে যায় তো 125 and 60 তো 0 8 1 minus 180 plus 158 180 নাকি হলে 5 আছে না 185 divided by 8 now again minus plus minus এটু পৰা এটু minus কৰি দিয়ে তো 5 এর পৰা 8 না যায় 1 বড় কৰিলে 15 15 8 বড় হলে 7
এতে 7 ৰ পৰা 5 7 ৰ পৰা 5 গ'লে 2 1 ৰ পৰা 1 গ'লে 0 ডাঙৰটো আগত মাইনাছ n আছে তো ইয়াৰ আগত মাইনাছ n ডিভাইডেড বাই 8 এইটো তোমাৰ হ'ব আনসার ঠিক আছে অর্থাৎ ভাগশেষ এটাকে px টোর ভাগশেষ px এর ভাগশেষ equal to minus 27 divided by 8 okay বুঝি পাইছা নিশ্চয় the next question to solve here next কি কৈছে যে x cube minus ax square plus 6x minus a x minus a ৰে হৰণ কৰিলে ভাগশেষ কৰিলে পোৱা ভাগশেষ হলে সো আগৰ নিচিনা কৰিব লাগে যে এতিয়া এটা বহুপদ দিছে আৰু এটো x minus a ৰে হৰণ কৰিলে কি ভাগশেষ হ'ব এটো ল'ব লাগে আমি ধৰি লও 2 নম্বৰ কোৱেশ্চন ধৰা হল বা let p of x equal to x cube minus ax square plus 6x minus a ঠিক আছে এটা কি এর হরণ করব লাগে মাইনাস x minus a এর হরণ করব লাগে তো x minus a এর শূন্য লইলাম আমি x minus a এর শূন্য x equal to কি হবে এই হবে এতিয়া এই x এর ভ্যালুটো ইয়াত পুট কৰি দিয়া আহি গল তোমাৰ ভাগশেষ এটাকে p of a equal to a cube minus a into a square plus 6 into a minus a cube minus again a cube plus 6a minus a to cancel 6a minus a মানে কি 5a ঠিক আছে এটাকে লিখি লবা এটাকে এইটোৰে হৰণ কৰিলে ভাগশেষ হ'ব মই অনলি ভাগশেষটো লিখলো ভাগশেষ হ'ব equal to 5a okay next is important question so 3 number question to important about যে 7 plus 3x 7 plus 3x 3x cube plus 7x এর উৎপাদক হয় নে নহয় পরীক্ষা কৰিব লাগে ঠিক আছে যে 7 plus 3x 3x cube plus 7x এর এটা উৎপাদক হয় নে নহয় পরীক্ষা কৰ এটা উৎপাদক কেতিয়া হয় তোমালোকে নিশ্চয় জানা যে যিকোনো এটা সংখ্যা আন এটা সংখ্যাৰ উৎপাদক হ'ব যদি সেই সংখ্যাটোৰে যেটো সংখ্যাৰ উৎপাদক ওলাব লাগে তাক হৰণ কৰো তেতিয়া আমি কি পাও ভাগশেষ শূন্য পাও ঠিক আছে অৰ্থাৎ এই সংখ্যাটোৰে ইয়াক যদি হৰণ কৰো আৰু হৰণ কৰিলে যদি ভাগশেষটো শূন্য পাও তেতিয়া হলে আমি ক'ব পাৰো যে 7 plus 3x 3x cube plus 7x এর এটা উৎপাদক হ'ব ঠিক আছে এটো ভালকে মনত ৰাখিবা যে ধৰি লও এটো gx এটা বহুপদ ধৰি লৈছে যে gx এর এটো যদি px বুলি ধৰি লও px ক হৰণ কৰাত ভাগশেষ আমি শূন্য পাও তেন্তে gx px এর এটা উৎপাদক হ'ব ওকে এটো কৰিম কেনেকে সে ভাগশেষ উপপাদ্য ব্যৱহাৰ কৰি এইটো যেটো নিয়মত আমি কৰি আছো এটো ভাগশেষ উপপাদ্য বুলি কোৱা হয় এতিয়া ধৰি লও প্ৰথমে যে let যেটো বহুপদ আছে এটো ধৰি লও p of x equal to 3x cube plus 7x okay না কি এর হরণ কৰিব লাগে 7 plus 3x এর হরণ কৰিব লাগে তো 7 plus 3x এর শূন্য এটো শূন্য লাগা শূন্য যদি হলা আছে x equal to এই 7 টো প্লাস হৈ আছে মানে কি এটো মাইনাস হৈ যাব ইফালে লৈ গল আৰু 3 টো মাল্টিপ্লাই হৈ আছে ইফালে লৈ গলে ডিভাইড হৈ যাব তো -7/3 আই গল তোমাৰ শূন্য এতেকে y the man to 7/3 3 into -7 divided by 3 whole cube plus 7 into -7 divided by 3 this is 3 into 7 cube kali ki hobo 7 7 is 49 aru 7 multiply korbo lagisa to 7 9 is 63 এটা equal 6 7 4 is 28 and 6 343 ইয়াত মাইনাস আইব যেহেতু কি হৈছে অড নম্বৰ মানে অযুগ্ম সংখ্যা এইকাৰণে মাইনাস আহি গল তলত 3 স্কয়ার কৰিলে কি হৈ যাব 27 প্লাস মাইনাস -7 into 7 is 49 divided by 3 এইটো কাটি দিয়ে কি পাই যাব 9 পাই যাব তেতিয়া হৈ গল -343 divided by
9 minus 49 divided by 3 ঠিক আছে এতিয়া চাম লও মানে লসাগু ললে কি হ'ব লসাগু ললে আহি যাব 9 আহিব না 9 আহি যাব গতিকে এটা অলরেডি 9 আছে তো 3 4 3 তো 3 4 3 এ থাকিব ঠিক আছে এতিয়া 3 ৰে পূৰণ কৰিলে আহি যাব তোমাৰ 9 তো 49 ক 3 মাল্টিপ্লাই কৰি লব 49 ক 3 মাল্টিপ্লাই কৰিলে আহিব 27 মাইনাস আছে মাইনাস হৈ গল 27 2 কেৰি 3 4 z 12 into 14 ঠিক আছে এতিয়া এই যেটা মাইনাস মাইনাস কি হয় প্লাস হয় 7 3 10 0 হাতৰ 1 4 4 8 1 9 3 1 4 এইটো হৈ গল কোনো কাটাকাটি না যায় একো না যায় এইটো কি does not equal to 0 0 সমান নহয় এতে কি লিখিবা যে 7 plus 3x, 3x cube plus 7x or একটা শূন্য নহয় ঠিক আছে আজিৰ কাৰণে এইখিনি কৰা হল ভালকে প্ৰেক্টিস কৰিবা তাৰ ভিতৰত 3 নম্বৰ গণিতটো ভালকে প্ৰেক্টিস কৰিবা এটো আহাৰ বহুত সম্ভাৱনা থাকে ঠিক আছে ভেৰি ইম্পৰ্টেন্ট বলে মাৰ্ক কৰি ৰাখিবা এনেকুৱা ধৰণৰ গণিত উৎপাদক হয় নে নহয় গুণিতক হয় নে নহয় ঠিক আছে তো এই ধৰণৰ গণিত আহি থাকে পৰীক্ষাত প্ৰায় আহি থাকে 2 বা 3 মাৰ্কৰ এটা গণিত পাবাই তোমালোকে তো এই ধৰণৰ গণিতবিলাক ভালকে প্ৰেক্টিস কৰিবা এটা কোশ্চেন বিলাক ধৰণৰ হ'ব পাৰে কোশ্চেন যিকোনো হ'ব পাৰে তো জাস্ট তোমালোকে নিয়মটো মনত ৰাখিবা যে কি ধৰণে কৰা হয় ওকে আজিৰ কাৰণে এইখিনি ভিডিওটো ভাল লাগি থাকিলে সাবস্ক্ৰাইব কৰি দিবা আৰু লাইক শেয়াৰো কৰি দিবা ওকে